যোৱা যোৱাকালি বৰপেটাত আমাৰ খিলঞ্জীয়া মানুহৰ ওপৰত সন্দেহযুক্ত নাগৰিকে ভয়াৱহ আক্ৰমণ কৰিছিলে আৰু দোষী অৱশ্যে কৰায়ত্ত কৰিছে এই ঘটনাটোক কি বুলি ক'ব আজি গোটেই বিশ্বতে যিটো সাম্প্ৰতিক পৰিস্থিতি তাত দেখা গৈছে হিন্দু সমাজ ক'তো সুৰক্ষিত নহয় লণ্ডনতো হিন্দুৰ ওপৰত আক্ৰমণ মন্দিৰ ভাঙিছে পাকিস্তানতো হিন্দুৰ ওপৰত আক্ৰমণ বাংলাদেশো হিন্দুৰ ওপৰত আক্ৰমণ আজি আহি আহি ভাৰতবৰ্ষতো হিন্দুৰ ওপৰত আক্ৰমণ এইটো বৰ দুখৰ কথা তাতে গৈ অসমত সত্ৰনগৰী বৰপেটাত যদি এনে জঘন্য কাণ্ড হয় তেতিয়াহ'লে খিলঞ্জীয়া যাব ক'ত আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বাৰে বাৰে যিটো কৈ আছে কথাষাৰ এইটো সম্পূৰ্ণৰূপে প্ৰতিফলিত হৈছে আৰু শুদ্ধ বুলি প্ৰমাণিত হৈছে গতিকে অসমীয়া সমাজ হিন্দু সমাজ জাগিবলৈ হ'ল আৰু যদি এতিয়াও হাৰ নাপায় শুই থাকে তেতিয়াহ'লে অসমীয়াই অসমতে ভুগুনীয়া হ'ব ডক্টৰ ভূপেন হাজৰিকাদেৱে যি গীত পৰিৱেশন কৰিছিল আজি তাত তৎপৰ্যটো ৰাইজে বুজিব লাগিব আৰু আজি সঁচাকৈয়ে বৰ দুখ লগা যদি এনে কাৰ্য হয় যিটো খিলঞ্জীয়াৰ লোকৰ ওপৰত আক্ৰমণ আৰু যি বাক্য আমি নিউজ পেপাৰত দেখিবলৈ পাইছোঁ তেখেতসকলে কৈছে এই খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ পিছত সঁচাকৈ আজি ঊনৈছশ তিৰাশীৰ যি অসম আন্দোলন দ্বিতীয়বাৰকৈ এই অসম আন্দোলনৰ প্ৰয়োজন আছে বুলি মই অনুভৱ কৰোঁ আৰু খিলঞ্জীয়াৰ স্বাৰ্থত এটা ডাঙৰ পদক্ষেপ উঠোৱাৰ প্ৰয়োজন হৈ পৰিছে অসমৰ খিলঞ্জীয়া লোকসকলক সংৰক্ষিত কৰাৰ তেখেতসকলক অসমীয়াৰ খিলঞ্জীয়াসকলক ৰক্ষা কবচ দিয়াৰ অন্যথা অসমখন এটা এনেকুৱা ঠাইত পৰিণত হ'ব আৰু আমি তাৰ পৰা ঘূৰি আহিব নোৱাৰোঁ সময় থাকোঁতেই সকলোৱে একত্ৰিত হৈ এটা শুদ্ধ সিদ্ধান্ত লোৱাৰ সময় আহি পৰিছে আৰু মই ভাবোঁ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু অধিক কঠোৰ হোৱাৰ প্ৰয়োজন আছে এই ক্ষেত্ৰত আমি দেখিছোঁ যে যদিও মাইনৰিটি মাইনৰিটি কৈ থকা যায় তেওঁলোকে কিন্তু জনসংখ্যা প্ৰায় হিন্দুৰ সমানে সমানেই হৈছে ইয়াৰ ক্ষেত্ৰত পদক্ষেপ কি হ'ব অসমত সেই মাইনৰিটিৰ টেকটো মই ভাবোঁ উঠাই দিয়াৰ সময় আহিছে আৰু মাইনৰিটিৰ গইনা দি পেলাই যদি এনেধৰণৰ কাৰ্যবিলাক হৈ থাকে তেতিয়াহ'লে এইটো বৰ দুৰ্ভাগ্যজনক কথা মই জেনেৰেলাইজ কৰি পেলাই কথাটো ক'ব খোজা নাই যিসকল কাল্পিক তেখেতসকলক ধৰি এনেকুৱা শাস্তি দিব লাগে যিটো নেক্সট আৰু এক ঘটনা বা তেনে তেখেতসকলৰ মুখৰ পৰা এনে বাক্য আৰু নোলায় তাৰ কাৰণে কঠোৰতকৈ কঠোৰ ব্যৱস্থা ল'ব লাগে আৰু শাস্তি প্ৰদান কৰিব লাগে যাতে অসমৰ যিটো আমি সকলোৱে মিলিজুলি বাস কৰা এখন ৰাজ্য এই শান্তি যাতে অক্ষুন্ন থাকে তাৰ কাৰণে যিকোনো পদক্ষেপ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কঠোৰ স্থিতি এটা গ্ৰহণ কৰিলে মই ভাবোঁ অসমৰ এনেধৰণৰ পৰিৱেশ আৰু আগ নাবাঢ়িব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যথেষ্ট কষ্ট কৰিছে কিন্তু ইয়াত অপজিশ্যন বা ৰুলিং বুলি কথা নহয় সকলো পক্ষৰ পৰাই অসমীয়া খিলঞ্জীয়াক সুৰক্ষিত কৰিবলৈ একত্ৰিত হয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হাত শক্তিশালী কৰিব লাগে বুলি মই মত পোষণ কৰিছোঁ আপুনি কৈছে মাইনৰিটি টেকটো গুচাই দিব লাগে কিন্তু মাইনৰিটি ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ইয়াত পাঁচ ছয়টা ধৰ্মৰ লোক আছে কিন্তু অকল গোটেই সুবিধাখিনি মাইজৰিটি তেওঁলোকে নাই এতিয়া মাইক্ৰ মাইনৰিটিজ মাইক্ৰ মাইনৰিটিজ যিবিলাক আছে সেই মাইনৰিটিক তেখেতসকলক দিব লাগে যিসকল মাইনৰিটি নহয় সেই মাইনৰিটি যিটো ভাৰতীয় সংবিধানত মাইনৰিটি এটা ৰিলিজিয়াছ হিচাপে দি থোৱা হৈছে এইটো আকৌ এবাৰ পুনৰ বিবেচনা কৰিব লাগে যিটো বিবেচনা কৰি য'ত য'ত এতিয়া আপোনাৰ নাগালেণ্ড বা আপোনাৰ মেঘালয় বা মিজোৰামত হিন্দু মাইনৰিটি তেখেতসকলক মাইনৰিটি দিয়া হয় কিন্তু কনষ্টিটিউচনতো তেনেকৈ প্ৰভিজন দিয়া নাই তো সেই প্ৰভিজনটো অসমতো ইমপ্লিমেণ্ট কৰিব লাগে যিহেতু এতিয়া এটা এটা বিশিষ্ট জাতিৰ লোক তেখেতসকল মাইনৰিটি হৈ থকা নাই গতিকে এতিয়া পুনৰ ব্যৱস্থা কৰি ইয়াৰ ওপৰত সংবিধান সংশোধন কৰি হ'লেও যি মাইনৰিটি টেগ সেইটো পুনৰ বিবেচনা কৰাৰ স্থল আছে আৰু কৰা উচিত বুলি মই ভাবোঁ যদি এইটো কণ্ট্ৰল নকৰে যে আৰু দহ পোন্ধৰ বছৰ পিছত ইয়াৰ প্ৰভাৱ কেনে হ'ব প্ৰভাৱটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰি দিছে বাৰে বাৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইটোৱেই প্ৰকাশ কৰি আছে শংকা প্ৰকাশ কৰিছে আজি ভাৰতীয় সংবিধান আছে যিটো বে আইনী বুলি আখ্যা দিয়া আছে তাতোতো এই কাৰ্যলিপ্ত হৈছে সংবিধানেও আমাক সুৰক্ষা দিব পৰা নাই এতিয়া যিটো ক্ষেত্ৰত এইটো চাবলৈ গ'লে আজি বৰপেটা সত্ৰ নগৰীতে যদি তেনেধৰণৰ ঘটনা হয় তেতিয়াহ'লে সংবিধানেওতো আমাক সুৰক্ষা দিব পৰা নাই গতিকে সংবিধান আৰু এবাৰ এমেণ্ডমেণ্ট কৰি এই কথাখিনি সুন্দৰভাৱে বিবেচনা কৰাৰ প্ৰয়োজন আহি পৰিছে পাৰ্লিয়ামেণ্ট উভয় পাৰ্লিয়ামেণ্টতে আমাৰ বিধানসভাৰ মজিয়াতো এই বিষয়ে আলোচনা কৰি এটা কনচেঞ্চাছ সকলো জাতি ধৰ্মৰ লোকৰ ৰিপ্ৰেজেণ্টেটিভ বিধানসভাত আছে আলোচনা কৰি ইয়াক কোনো জাতি বা ধৰ্ম হিচাপে চাব নালাগে কাৰণ অসমৰ ভৱিষ্যতৰ কথা আছে আমাৰ খিলঞ্জীয়া মুছলমানসকলেও এই ক্ষেত্ৰত আগবাঢ়ি আহি এই বিষয়ে আলোচনাত ভাগ লৈ অসমৰ ভৱিষ্যত সুৰক্ষিত কৰিব লাগে বুলি মই ভাবোঁ অন্য এটা বিষয়ে সুধিছোঁ উপাধ্যক্ষ হিচাপে যিহেতু বাইছ তাৰিখৰ পৰা অসম বিধানসভাৰ অধিৱেশন আছে এই বিষয়ে অকণমান আমাৰ শৰতকালিৰ অধিৱেশন আৰম্ভ হ'ব আমাৰ বাইছ আগষ্টৰ পৰা আৰু ত্ৰিছ আগষ্টলৈকে চলিব মুঠতে পাঁচ দিন আমাৰ ৱৰ্কিং ডে' থাকিব আৰু যদি সকলো দলৰ নেতাই অনুভৱ কৰে যে এক দুদিন আৰু বঢ়াই দিব লাগে তেনেকুৱা প্ৰভিজনো আমাৰ সেইটোত থাকে তো গতিকে সদ্যহতে আমাৰ যিটো গৱৰ্ণৰ মাননীয় গৱৰ্ণৰ ডাঙৰীয়াৰ ন'টিছ নটিফিকেশ্যন তাৰ মতে বাইছ তাৰিখৰ পৰা ত্ৰিছ তাৰিখলৈ আমাৰ অধিৱেশন হ'ব কেনেকুৱা ধৰণৰ নহয় বিধেয়কখিনিৰ অহাৰ সম্ভাৱনাটোতো আজি কৈ দিয়াটো উচিত নহয় সেইটো মই ভাবোঁ এতিয়া প্ৰয়োজনো নাই কাৰণ যিহেতু বিধেয়ক এতিয়ালৈকে পোন্ধৰখনমান আমাৰ আহিছে আৰু অহাৰ সম্ভাৱনা আছে এই বিধেয়ক যদি বেছি হয় সেই আলোচনাৰ যদি সময় বঢ়াই দিয়া হয় তেতিয়া আমাৰ বিধানসভাৰ অধিৱেশনো বৃদ্ধি হোৱাৰ সম্ভাৱনা থাকে গতিকে এই বিধেয়ক যিখিনি আহিব আপোনালোকে যেতিয়া বিধেয়ক আহিব তেতিয়া নিশ্চয়কৈ পাব আমি প্ৰকাশ কৰিম কিন্তু বিধানসভাৰ আৰম্ভ হোৱাৰ আগতেই এই বিধেয়ক কি কি আহিব এইবিলাক প্ৰকাশ কৰা উচিত নহয়